নমস্কাৰ মই মাছানা আৰু মোৰ চেনেল মাছানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকে এই ভিডিঅ'ত দেখা পাব জুৱেলাৰী কালেকশ্যন আৰু জুৱেলাৰীসমূহ নতুনকৈ আহিছে পূজা স্পেচিয়েল কালেকশ্যন আৰু আপোনালোকৰ সন্মুখতে মই আনবক্সিং কৰিম। যিসকলে মোৰ ভিডিঅ' নতুনকৈ চাই আছে তেওঁলোকক জনাওঁ মই এই চেনেলটোত জুৱেলাৰী আৰু বেগৰ কালেকশ্যন দেখাওঁ। আজি জুৱেলাৰী কালেকশ্যনৰ আনবক্সিং কৰা হ'ব। যদি আপোনালোকে বেগৰ কালেকশ্যন চাব বিচাৰে ভিডিঅ' আপডেট দিয়াই হৈছে আগতে, তথাপিও নতুন কালেকশ্যনৰ বাবে আপোনালোকে চেনেলটো ভিজিট কৰিব। ভাল লাগিলে সাবস্ক্ৰাইব কৰি থৈ দিব, তেতিয়াহে নতুন কালেকশ্যনৰ আপডেটবোৰ পাই থাকিব। আজি যিহেতু নতুন কালেকশ্যন দেখুৱাম, আনবক্সিং কৰিম, সকলোৰে প্ৰাইচবোৰ গম নাপাম। যদি প্ৰাইচবোৰ জনোৱা কোনোবাত ৰৈ যায় তেতিয়াহ'লে আপোনালোকে স্ক্ৰীনশ্বট লৈ মোক হোৱাটছআপত মেছেজ কৰিম, যিহেতু আনবক্সিং ভিডিঅ'ত সকলোবোৰ নতুন প্ৰডাক্ট হয়। আৰু নতুন ভিউৱাৰসকলৰ কাৰণে কৈছোঁ বস্তুসমূহ পাৰ্চেছ কৰিবৰ কাৰণে স্ক্ৰীনশ্বট এটা ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। অসমৰ লগতে অসমৰ বাহিৰত আপোনালোকে বস্তুসমূহ ল'ব পাৰিব। অনলাইন পে'মেণ্ট হ'ব, কেছ অন ডেলিভাৰী নহ'ব। আহক এতিয়া নতুন কি আপডেট আহিছে চাই লওঁ। আপোনালোকৰ সন্মুখতেই আনবক্সিং কৰোঁ। আজি চাওঁ প্ৰথমতে কি আপডেট আহিছে। প্ৰথম বক্সত চালোঁ, এয়া চাওক খুব ধুনীয়া ষ্টনৰ খাৰু আহিছে। যিসকলে বিচাৰি আছিলে বিয়াৰ কাৰণে বা পূজাত পিন্ধিম বুলি কি ডিজাইন আহিছে আপোনালোকক এফালৰ পৰা দেখুৱাই দিম। আৰু চব খুব ধুনীয়া এটা বক্সৰ সৈতে আহিছে। এনেকুৱা বক্সত আপোনালোকে ল'ব পাৰিব, নিজৰ কাৰণেতো ল'ব পাৰিব, গিফ্টত কাৰোবাক দিবও পাৰিব। আৰু এইবোৰ সকলো কপাৰ বেষ্টৰ হয়, স্ক্ৰু ছিষ্টেমত থাকিব, বহুত ভাল কোৱালিটিত পাব, বহুত ভাল কোৱালিটি। এনেকৈ লতা ডিজাইনত আছে। প্ৰথমটো ইয়াৰ চাইজ আপোনালোকে 2.2 পৰা 2.4 2.6 হ'লে পাই যাব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব, ইয়াৰে মূল্য আহিব মাত্ৰ 560। পূজাৰ অফাৰত 560ত ল'ব পাৰিব। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। নেক্সট ডিজাইনটো আৰু সকলোবোৰ পিংক আৰু হোৱাইট ষ্টনৰ কাম কৰা আছে। এই ডিজাইনটো বহুত মৰম লাগিছে, ওচৰৰ পৰা দেখুৱাই দিছোঁ। চাওক, যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। যোৰা আহিব মাত্ৰ 560 অফাৰ প্ৰাইচ। স্ক্ৰীনশ্বট লৈ ল'ব, বিৰাট ধুনীয়া স্ক্ৰু ছিষ্টেমৰ হেভি কোৱালিটি কপাৰ বেষ্টৰ কালেকশ্যন। অনলি 560 শ্বিপিং ফ্ৰী দিয়া গৈছে। নেক্সট ডিজাইনটো বহুত মৰম লগা হয়। এইটো চাওক, কিন্তু ইয়াৰে চাইজ অনলি 2.4ত আছে। যদি বহুত বেছি শকত নহয় তেতিয়াহ'লে 2.6 সকলেও পিন্ধিব পাৰিব। বিৰাটেই ধুনীয়া এটা ডিজাইন। অনলি 2.4ত আছে। যদি স্ক্ৰু ছিষ্টেমৰ হয়, যিহেতু যদি বেছি শকত নহয় তেতিয়াহ'লে এইযোৰ পিন্ধিব পাৰিব 2.6 সকলেও। যোৰা 560 অনলি, যোৰা 560ত ল'ব পাৰিব। আৰু এটা ডিজাইন চাওক, বৰ মৰম লগা হয়। এইটো এটা ডিজাইন যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। চাইজ 2.2 2.4 আৰু 2.6 হ'লে পাই যাব। স্ক্ৰীনশ্বট লৈ ল'ব, সোনকালে বুকিং কৰিব। অফাৰ আছে যিহেতু, তাৰোপৰি পূজাৰ সময় সোনকালে শেষ হৈ যাব, সোনকালে বুকিংবোৰ কৰি ল'ব। নেক্সট ডিজাইনটো চাওক, এইটো এটা খুব মৰম লগা ডিজাইন আহিছে। প্ৰথম দেখুৱাটোৰ নিচিনা হয়, কিন্তু ইয়াতে আপোনাৰ ঘনকৈ দিয়া আছে। ইয়াৰ প্ৰাইচো 260 হয়। ইয়াৰে চাইজ আপোনালোকে 2.2 পৰা 2.6 হ'লে পাই যাব। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। খুব ধুনীয়া, মিছ নকৰিব অফাৰবোৰ, পূজাৰ অফাৰ যিহেতু। নেক্সট প্ৰডাক্টটো আপোনালোকে বহুত দিনৰ পৰা বিচাৰি থকা এটা কালেকশ্যন হয়, বালাখাৰু। আৰু বালাখাৰু এই ডিজাইনটো মাজতে বন্ধ হৈ গৈছিলে, আকৌ নতুনকৈ আহিছে। আৰু যিহেতু আপোনালোকৰ বালাখাৰুৰ ওপৰত বহুতৰ এনেকুৱা ডাউট থাকে, মাজতে মই এটা কমেণ্টো পাইছিলোঁ যে আপোনাৰ প্ৰডাক্টবোৰ আগতে দাম কম আছিলে, এতিয়া দামবোৰ বাঢ়ি গ'ল কিয়। মই আপোনালোকক বস্তুটো দেখুৱাইছোঁ। এইটো হৈছে কপাৰৰ ওপৰত গ'ল্ড পলিছ কৰা খুব ভাল কোৱালিটিৰ কালেকশ্যন, ৰেগুলাৰ ইউজ কৰিব পৰা কালেকশ্যন। এই চাওক, ইয়াৰ ওপৰত গ'ল্ড পলিছ কৰা আছে। ইয়াৰে চাইজ আপোনালোকে 2.4ৰ পৰা 2.6 2.8লৈ পাই যাব। এয়া চাওক, কোৱালিটি একদম সোণৰ নিচিনা হয়। এইযোৰৰ প্ৰাইচটো আপোনালোকক জনোৱা হ'ব। যিসকলে বালাখাৰু আগতে লৈ পাইছে তেওঁলোকে গম পায়, আৰু ল'ব বিচৰাসকলে স্ক্ৰীনশ্বট লৈ ল'ব। মই ডিফাৰেঞ্চটো এইটোৱে দেখুৱাব বিচাৰিছোঁ। বালাখাৰু আপোনালোকে 150 ৰুপিছতো পাব। হাতীমুখীয়া এই বালাখাৰুযোৰ আপোনালোকে মোৰ ওচৰত 150 টকাতো পাই যাব। এইযোৰো কোৱালিটি খুব ভাল হয়। এনেকুৱা নহয় যে আজি পিন্ধিছে কাইলৈও কালাৰ যাবগৈ, কিন্তু ডেইলি যদি আপোনালোকে চাবোন পানী লগাই থাকে তেতিয়াহ'লে সোনকালে কালাৰটো যাবগৈ। কিন্তু কালেকশ্যন খুব ধুনীয়া, 2 মাহ 3 মাহলৈ পিন্ধিব পাৰিব। 150 টকা এইটো এটা কালেকশ্যন। তাৰ উপৰিও যদি 150 টকাতো আপোনালোকে বালাখাৰু পায়, আৰু এযোৰ হাতীমুখীয়া বালাখাৰু ডাঙৰ হয়, এইযোৰৰ যোৰা হৈছে 300 ৰুপিজ। যোৰা 300 হ'ব। ডিফাৰেঞ্চটো বুজি পালেনে? 300ৰো আছে, 150ৰো আছে, আৰু এইযোৰৰ প্ৰাইচটো আহিব 1000। তেতিয়াহ'লে চাওক, 300 1000
কিন্তু কোৱালিটিৰ ওপৰত কথা হয় এযোৰো ধুনীয়া হয় লাইট ৱেইট হয় পিন্ধিব পাৰিব যিসকলে ৰেগুলাৰ নিপিন্ধে এযোৰ বহুত দিনলৈ লাষ্টিং কৰিব আৰু এইযোৰৰ ডিফাৰেঞ্চটো এইটোৱে মই প্ৰাইজৰ কথা লৈ দেখুৱাবৰ কাৰণেহে এই বস্তুখিনি দেখুৱালোঁ বিশেষকৈ আজি এই ডিজাইনটো দেখুৱাবৰ কাৰণে ভিডিঅ'টো কৰিছোঁ স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিলে সাইজ গোটেইকেইটা 2.4 26 2.8 লৈ পাই যাব আৰু খুব ধুনীয়া এটা ভেলভেট বক্সত খাই থাকিব একদম সোণৰ ডিজাইনত কাৰোবাক গিফ্ট কৰিব বিচাৰিলে গিফ্ট কৰিব পাৰিব নেক্সট বক্সটো চাওঁ ইয়াতে কি আছে বহুতখিনি কালেকশ্যন আহিছে যিহেতু এয়া হৈছে সিংগল চেইনৰ কালেকশ্যন আহিছে সিংগল চেইন বহুতে বিচাৰি আহিছে সিংগল চেইনখিনি মই আপোনালোকক শ্বৰ্ট ভিডিঅ'ৰ জৰিয়তে গোটেইখিনি দেখুৱাই দিম তথাপিও যিমান পাৰোঁ এই ভিডিঅ'টোত দেখুৱাইছোঁ কাৰণ সিংগল চেইনসমূহ কিছু সংখ্যক লোকে বিচাৰি আছিলে মই আপোনালোকক শ্বৰ্ট ভিডিঅ'ৰ দ্বাৰা দেখুৱাই দিম আপোনালোকে শ্বৰ্ট ভিডিঅ'সমূহ মিছ নকৰিব প্ৰথমতে এইডাল দেখুৱাইছোঁ বিৰাট ধুনীয়া এটা কালেকশ্যন 24 ইঞ্চ চেইনত হ'ব বিয়াত যদি পিন্ধিব বিচাৰিছে বা পূজাত পিন্ধিব বিচাৰি ৰেগুলাৰ পিন্ধিব পৰা এটা কালেকশ্যন মটৰডালা চেইনত আছে যিহেতু এইটো শ্বৰ্ট ভিডিঅ'ত আপোনালোকে বেছি ভালকৈ ধৰিব পাৰিব ইয়াৰ মূল্যটো মই জানি ক'ব লাগিব যিহেতু নতুন কালেকশ্যন হয় নতুন ডিজাইন বহুত আহিছে চেইনৰ শ্বৰ্ট ভিডিঅ'ত মই এইখিনি দেখুৱাম আপোনালোকে তেতিয়া ভালদৰে দেখা পাব নেক্সট দেখুৱাব ওলাইছোঁ সীতাহাৰৰ কালেকশ্যন আহিছে যিহেতু সীতাহাৰ বহুতে বিচাৰি আছিলে আৰু অফাৰ মূল্যটো আপোনালোকে এই সীতাহাৰসমূহ পাই যাব খুব ধুনীয়া ধুনীয়া সীতাহাৰ আহিছে বিশেষকৈ গিফ্টৰ কাৰণে যিহেতু বিয়াও আহি আছে বিয়াবোৰত গিফ্ট কৰিবৰ কাৰণে বহুত ভাল হ'ব পূজাৰ স্পেচিয়েল কালেকশ্যন হয় সীতাহাৰ বহুতে বিচাৰি আছিলে বেছি দামো নহয় অফাৰ মূল্যত দিয়া হৈছে এই ডিজাইনটো ভাল লাগিছে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আপোনালোকে 850 পৰা 1000ৰ ভিতৰতে গোটেইখিনি হ'ব তাতকৈ বেছি নহয় অফাৰ মূল্যতে থাকিব গোটেইখিনি নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ গোটেইকেইটা ডিজাইন খুব ধুনীয়া একদম ৰিয়েল গ'ল্ডৰ নিচিনা লাগিব পিন্ধিলে যিহেতু অফাৰ মূল্যটো পাইছে এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব যিহেতু নতুন কালেকশ্যন হয় সকলোৰে প্ৰাইচবোৰ গম নাপাওঁ তথাপিও বেছি নহয় 850 পৰা 1000ৰ ভিতৰতে হ'ব স্ক্ৰীনশ্বট লৈ ল'ব যেহেতু একদম অফাৰ মূল্যত দিয়া গৈছে অফাৰটো মিছ নকৰিব আপোনালোকে নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ সকলোৰে লগত ইয়েৰিংছ থাকিব সকলোৰে লগত ইয়েৰিংছ থাকিব এইবোৰ মই শ্বৰ্ট ভিডিঅ'ৰ জৰিয়তে আপোনালোকক ভালকৈ দেখুৱাই দিওঁ তথাপিও ভিডিঅ'ত দেখুৱাইছোঁ যিহেতু নতুন আপডেট আহিছে এইটো এটা ডিজাইন বৰ মৰম লাগিছে এই ডিজাইনটো ইয়েৰিংছ থাকিব চবৰ লগত স্ক্ৰীনশ্বট লৈ ল'ব বহুত ধুনীয়া কালেকশ্যন হয় একদম মিছ নকৰিব জল্দি জল্দি বুক কৰি ল'ব কাৰণ পূজাৰ ছিজন যিহেতু সোনকালে বস্তুবোৰ শেষ হৈ যায় এইটো এটা বৰ মৰম লগা ডিজাইন জাষ্ট ৱাও লাগিছে বৰ ধুনীয়া এইটো মই আপোনালোকক খুলি কিনে দেখুৱাইছোঁ কিমান যে ধুনীয়া ডিজাইনটো হয় এয়া চাওক বিয়াত পিন্ধিব পৰা বা পূজাত পিন্ধিব পৰা কালেকশ্যন হয় অফাৰ মূল্যটো পাই আছে স্ক্ৰীনশ্বট লৈ ল'ব অফাৰ মূল্যটো পাইছে সীতাহাৰৰ কালেকশ্যন সীতাহাৰৰ যথেষ্টখিনি ডিজাইন আহিছে গোটেইখিনি দেখুৱাই থাকিলে ভিডিঅ'টো সীতাহাৰৰে হৈ যাব সেইবাবে মই কিছু সংখ্যক ডিজাইন দেখুৱাইছোঁ যিকেইটা ভাল লাগিছে লৈ ল'ব আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব খুব ধুনীয়া ধুনীয়া কালেকশ্যন কাৰণ এই ভিডিঅ'টোত আনবক্সিংহে কৰিছোঁ এই ভিডিঅ'টো হয়তো শেষ হৈ যাব পাৰে এইবোৰ কালেকশ্যন গতিকে আপোনালোকৰ ভাল লাগিছে যদি দেৰি নকৰিব এতিয়া আহিছোঁ নেক্সট আৰু কি আহিছে লকেট চেইনৰ খুব ধুনীয়া ধুনীয়া কালেকশ্যন আহিছে আৰু যিটো প্ৰথমতে খুলিছোঁ সেইটো আপোনালোকে যিহেতু বহুত বিচাৰি থকা এটা কালেকশ্যন এই মচুৰদান ছেটটো মচুৰ আছে আৰু এই ছাইডটো এনেকৈ ৰিং ডিজাইন কৰা আছে ডিজাইনটো আপোনালোকে যিসকলে বিচাৰি আছিলে গম পাইছে চাগে আহিব মাত্ৰ 370 ৰুপিজ স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব বহুতে বিচাৰি আছিলে গিফটিঙৰ কাৰণে বহুত ভাল হ'ব পূজা যদি কাৰোবাক গিফ্ট কৰিব বিচাৰি আছে গিফ্ট কৰিব পাৰিব নেক্সটটো চাওক খুব বেছি ডিমাণ্ডিং এটা কালেকশ্যন পূজাত পিন্ধিবৰ কাৰণে বহুত ধুনীয়া কেতিয়াও ডিমাণ্ডটো কমি নোযোৱা এটা কালেকশ্যন হয় এডি ষ্টনৰ কাম কৰা আছে লকেট আৰু ইয়েৰিংছ হ'ব চেইনডাল 18 ইঞ্চিত থাকিব আৰু এইটো কমপ্লিট ৰুবি ষ্টনৰ কাম কৰা আছে স্ক্ৰীনশ্বট লৈ ল'ব লকেট চেইনৰ ঢেৰ কালেকশ্যন আহিছে এইটো এটা লিপ ছেট লয় যিটো আহত পাতৰ ডিজাইনত হয় আৰু ইয়াৰ মূল্য 530 শ্বিপিং ফ্ৰী আছিলে বহুত ধুনীয়া একদম সোণৰ ডিজাইন হয় এইটো একদম সোণৰ ডিজাইন হয় বহুতখিনি লকেট চেইনৰ কালেকশ্যন আহিছে এটা ভিডিঅ'ত শেষ কৰিব নোৱাৰা কালেকশ্যন তাৰোপৰি এই ডিজাইনটো আহিছে বহুতে বিচাৰি আছিলে এই ডিজাইনত বহুতখিনি কালেকশ্যন আহিছে বেলেগ বেলেগ ডিজাইনত মই ভিডিঅ'ত যদি আজি ভিডিঅ'টোত গোটেইখিনি মোৰ হাতত পৰে মই দেখুৱাই দিম দেখিছেনে একদম সোণৰ ডিজাইনত হয় বহুত ধুনীয়া হয় বহুতে ফটো আনি দি আছিলে এই ডিজাইনটো আহি গৈছে ইয়েৰিংছ দুটা আৰু চেইনডাল লাগিব স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচটো এইটো গম নাপাম যিহেতু নতুন ডিজাইন হয় প্ৰাইচটো মই স্ক্ৰীনশ্বট ল'ব আপোনালোকে তাৰপিছত জনোৱা হ'ব যেহেতু বহুত ধুনীয়া ধুনীয়া কালেকশ্যন হয় এইটো এটা ডিজাইন কোনোবা এগৰাকীয়ে বিচাৰি আছিলে আহিছে আপোনালোকে ল'ব পাৰিব এতিয়া
এই ডিজাইনটো আহি গৈছে, ল'ব পাৰিব। ষ্টনৰ কাম কৰা আছে, ইয়াৰিংছ থাকিব এইটো, আৰু লকেটৰ ডিজাইনটো এইটো থাকিব, খুব ধুনীয়া। আৰু এইটো ছেটৰ কথা ক'বই নালাগে, গোটা মচুৰ শেষ হৈ গৈছিলে, আহি গৈছে, ল'ব পাৰিব। গোটা মচুৰ আহি গৈছে, ল'ব পাৰিব। ইয়াৰ মূল্য আহিব 399, পূজা অফাৰ 399তে পাই আছে। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব, গোটা মচুৰ ছেট হয়। ৱাও, এইখিনি চাওক, ইমান ধুনীয়া ধুনীয়া কালেকশ্যন আহিছে। বিশেষকৈ এইটো আৰু এইবোৰ ডিজাইন, এইকেইটা ডিজাইন আগৰ আছিলে, বেছি ডিমাণ্ড হয়। এই ছেটটো বিচাৰি আছিলে, 24 ইঞ্চিত আহি গৈছে। আৰু এইটো আপোনালোকক মই এটা এটাকৈ দেখুৱাইছোঁ, নতুন ডিজাইনকেইটা মই আপোনালোকক চাই জনাম, কিন্তু ডিজাইনটো দেখুৱাইছোঁ, স্ক্ৰীনশ্বট লৈ ল'ব। এই ডিজাইনটো যদি ভাল লাগিছে, স্ক্ৰীনশ্বট লৈ ল'ব, স্ক্ৰীনশ্বট লৈ ল'ব। খুব ধুনীয়া, আৰু পূজাত যেতিয়া পিন্ধিব বহুতেই ভাল লাগিব। তাৰ ওপৰত ডকিয়াৰ কালেকশ্যন আহিছে। এই ডকিয়াডাল চাওকচোন, কি মৰম লগা। এয়া যে সকলোৱে পিন্ধিব পাৰিব, ছোৱালী বোৱাৰী সকলোৱে, এজেড মহিলাইও পিন্ধিব পাৰিব। বহুতেই ধুনীয়া এটা কালেকশ্যন, চিম্পলত বহুত ধুনীয়া। স্ক্ৰীনশ্বট লৈ ল'ব। মচুৰ ছেট আপোনালোকে মোৰ ওচৰত বহুতখিনি পাইছে, স্মল, মিডিয়াম, গোটা মচুৰ, ফলা মচুৰ, কিন্তু এইবাৰ আহিছে গোটা মচুৰ ছিংগলকৈ, কাৰণ বহুতে বিচাৰি আছিল যে আমাৰ ইয়াৰিংছ আছে, ছিংগলকৈ গোটা মচুৰ চেইনডাল পাম নেকি। এতিয়া আহি গৈছে আপোনালোকৰ কাৰণে গোটা মচুৰৰ চেইনটো। এইটো চাওক, ডাঙৰ গোটা মচুৰৰ চেইনটো আহি গৈছে। স্ক্ৰীনশ্বট লৈ ল'ব, খুবেই ধুনীয়া। আৰু এইডাল পিন্ধিলে একদম সোণৰ পিন্ধা যেন লাগে। এইডাল পিন্ধিলে, আৰু যিখিনি মই বস্তু দেখুৱাইছোঁ ৰিয়েল গ'ল্ডৰ নিচিনা, কপাৰৰ ওপৰত গ'ল্ড পলিছ কৰা আছে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। এইটো নতুন বিচাৰি থকা কালেকশ্যন হয়। আহিছে চাওকচোন, ডিজাইনটো বহুত ধুনীয়া। ছোৱালীবিলাকে পেণ্টৰ লগত, চুৰিদাৰ, কুৰ্তিৰ লগত পিন্ধিব পাৰিব। এই যে ডিজাইনটো চিম্পল হয়, খুব ধুনীয়া। এনেকৈ লাভ লকে দুটা আছে, মাইক্ৰ' ষ্টনৰ কাম কৰা আছে। আৰু ডিজাইনটো চাওক, যদি আপোনালোকে এনেকৈ জইন কৰি পিন্ধিব বিচাৰে, তেতিয়াহ'লে জইন কৰিও পিন্ধিব পাৰিব। এই দুটা জইন কৰিও পিন্ধিব পাৰিব। চাওক, মই ভিডিঅ'ত দেখুৱাই দিছোঁ, আপোনালোকে ধৰিব পাৰিছে যে এনেকৈ জইন কৰি দিব পাৰিব, আৰু এনেকৈ খুলিও দিব পাৰিব। দুটা ষ্টাইলত পিন্ধিব পাৰি। স্ক্ৰীনশ্বট লৈ ল'ব। যদি এইটো ভাল লাগিছে, স্ক্ৰীনশ্বট লৈ ল'ব। এই বক্সটোৰ খাৰু কালেকশ্যন আছে। বহুতে যিখিনি মিহি খাৰু হয় চাৰিপাতৰ, সেইটো বিচাৰি আছিলে, আহি গৈছে এটা বৰ ধুনীয়া নতুন ডিজাইন, আৰু পূৰা হেভি কোৱালিটি। মই এনেকৈ আপোনালোকক জোৰছে দেখুৱাইছোঁ, একো নহয়, খুব ধুনীয়া হয়। ৰেগুলাৰ পিন্ধিব পৰা এটা কালেকশ্যন হয়। সাইজ 2.4ৰ পৰা 2.8লৈ বুক কৰিব পাৰিব। স্ক্ৰীনশ্বট লৈ ল'ব। একদম নতুন ডিজাইন, বহুত ধুনীয়া এটা ডিজাইন আছে, একদম পিন্ধিলে সোণৰ নিচিনা লাগিব। সাইজ 2.4ৰ পৰা 2.8লৈ বুক কৰিব পাৰিব। যিহেতু পূজাৰ সময়, বিয়াৰ সময়, আপোনালোকে নেকলেছো বিচাৰি আছে। এয়া চাওক, এনেকুৱা ধৰণৰ খুব ধুনীয়া ধুনীয়া চিম্পল নেকলেছ আহি গৈছে। এয়া চাওক, মই এটা ডিজাইন দেখুৱাইছোঁ, বাকী ডিজাইনবোৰ অতি সোনকালে আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম, যিহেতু ভিডিঅ'টো বহুত দীঘলীয়া হৈ গৈছে। সেইকাৰণে নেক্সট ভিডিঅ'ত আনবক্সিং ভিডিঅ' দিম, আৰু বস্তু উলিয়াব আছে, এনেকৈ আপোনালোকে চাই যাব। এই ডিজাইনটো চাওকচোন, এনেকুৱা ধৰণৰ ডিজাইন আহি গৈছে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইজো একদম কম প্ৰাইজ এটাত পাব। স্ক্ৰীনশ্বট লৈ ল'ব। ভিডিঅ'টো ইয়াতে সামৰিছোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব, আৰু লগতে আপোনালোকে কেনেকুৱা ধৰণৰ কালেকশ্যন বিচাৰে কমেণ্ট কৰি জনাব। নেক্সট ভিডিঅ' দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। আৰু যিহেতু আনবক্সিং কৰিব যথেষ্ট বস্তু আছে, আজিৰ ভিডিঅ'টোত একেলগে দেখুৱালে ভিডিঅ'টো বহুত বেছি লং হৈ যাব। নেক্সট আকৌ আনবক্সিং কৰাতে মই ভিডিঅ' কৰি ৰাখিম, আপোনালোকেও চাব পাৰিব। আৰু বেগৰ কালেকশ্যনসমূহতো আছে, বেগৰ কালেকশ্যন দেখুৱাই যাম।